जातो नाय भक्तर भीड़ कोरोना तंक म्लान करिसे दुर्गोत्सवर उत्साह पश्चिम बंगर विभिन्न अंचल पूजास्थल नाय पूर्वर दरे व्यापक समागम ষষ্ঠীৰ বেদীত দেৱীক প্ৰতিষ্ঠা কৰাৰ লগে লগে আৰম্ভ হ'ল দুৰ্গা পূজা। কলকাতাকে ধৰি পশ্চিমবংগৰ বিভিন্ন অঞ্চলত কৰোণাতংকৰ মাজতে দুৰ্গা পূজাৰ আয়োজন কৰা হৈছে যদিও পূৰ্বৰ তুলনাত এইবেলি পূজা মণ্ডপত ভক্তৰ সমাগম নিচেই কম। কোভিড প্ৰটকল মানি প্ৰতিখন পূজা মণ্ডপতেই লোৱা হৈছে বিশেষ ব্যৱস্থা। শিলিগুৰিৰ জিলাৰ দাৰ্জিলিঙত উলিওৱা হয় ফুলপাই উৎসৱ। উৎসবৰ সৈতে সংগতি ৰাখি উলিওৱা হয় আকৰ্ষণীয় শোভাযাত্ৰা। আসানসোল মালদহ শ্ৰীৰামপুৰ হাতকে ধৰি বহুকেইটা অঞ্চলতো সপ্তমীৰ পুৱা উলিওৱা হয় শোভাযাত্ৰা। এফালে করোনাতঙ্ক, আনফালে বঙ্গোপসাগরত সৃষ্টি হওয়া নিম্নচাপর ফলত আরম্ভ হয়েছে বরষুণ। এনে পরিস্থিতি এইবেলি করোনার সমান্তরাল বতরেও অসমকে ধরে পশ্চিমবঙ্গতো পূজার উৎসাহ ম্লান করার আশঙ্কাই দেখা দিছে। নিউজ ডেস্ক, নিউজ 18, অসম নর্থ ইস্ট। নুমলীগড়ৰ লগতে গোৱালপাৰা আৰু মৰিয়নী তুংগত উঠিছে হাতী মানুহৰ সংঘাত। ভোকত ৰব নোৱাৰি হাবিৰ পৰা জনাঞ্চললৈ ওলাই অহা হাতীজাকে তহিলং কৰিছে খেতিপথাৰ, ভাঙি লণ্ডভণ্ড কৰিছে মানুহৰ ঘৰ দুৱাৰ। এই ৰিপৰ্ট আগবঢ়ায় চিটি 18ৰ পৰা বিদায় লৈছো, নমস্কাৰ। ৰাজ্যত অব্যাহত আছে হাতী মানুহৰ সংঘাত। বিশেষকৈ গোৱালপাৰা জিলাত খাদ্যৰ অভাৱত চুবুৰীয়া ৰাজ্য মেঘালয়ৰ পৰা নামি অহা হাতীৰ জাকে খেতিপথাৰৰ বিস্তৰ ক্ষতি সাধন কৰি আহিছে। এয়া গোৱালপাৰাৰ কুৰাভাষাৰ খেতিপথাৰ। এফালৰ পৰা তহিলং কৰিছে ধান বন্যহস্তিয়ে। দিনৰ ভাগত হাবিত আশ্ৰয় লৈ থকা হাতীৰ জাকটো সন্ধিয়াৰ ভাগত নামি আহে ধাননি পথাৰলৈ আৰু এফালৰ পৰা বিনষ্ট কৰে ধান খেতি। ওৰে নিশা উজাগৰে কটাবলগীয়া হৈছে খেতিয়কসকল, কিন্তু তথাপিও রক্ষা কৰিব পৰা নাই কপালৰ ঘাম মাটিত পেলাই কৰা খেতিডৰা। কিন্তু গুৰুত্ব নাই বন বিভাগৰ, খেতিয়কসকলৰ খবৰ লবলৈ আহৰি নাই গোৱালপাৰাৰ বন বিভাগৰ। গোটেইখিনি মোৰ যিখিনি ধাননি পথাৰ আছিলে হাতী খাই পুৰা তহিলং কৰি দিছে। হাতী মোটামুটি 30-35টামানৰ জাকৰ এটা হাতীৰ জাক আছে। সেইখিনি হাতীয়ে মানে আহি গোটেই নিশা খাই তহিলিং কৰি দিছে। সন্ধিয়াৰ হোৱাৰ লগে লগে আমাৰ পথাৰত আহে আৰু দিনৰ ভাগত এইখন জংগলত মানে সোমাই থাকে। ফৰেষ্টৰ তেনেকুৱা এতিয়ালৈকে কোনো ফৰেষ্টৰ পৰা মানে বন বিভাগৰ পৰা কোনো সঁহাৰি পোৱা নাই। আমি যোগাযোগ কৰিছিলোঁ তথাপি কিন্তু এতিয়ালৈ সঁহাৰি পোৱা নাই। ইফালে মৰিয়নীটো অব্যাহত আছে হাতী মানুহৰ সংঘাত। গিবন অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা বনৰীয়া হাতীৰ এটা জাকে দুৰ্গা পূজাৰ মাজতে শুকুৰবাৰে নিশা মৰিয়নীৰ ডেকা গাঁৱত প্ৰৱেশ কৰি উপদ্ৰৱ চলায়। হাতীৰ জাকটোৱে বিপুল চাহু নামৰ এজন লোকৰ বাসগৃহ ভাঙি লণ্ডভণ্ড কৰাৰ লগতে ভঁৰালগৃহ ভাঙি ধান খাই তহিলং কৰে। হাতীৰ আক্ৰমণত বিপুল চাহুৰ বাসগৃহ ভঁৰালগৃহ সম্পূৰ্ণৰূপে ধ্বংস হয় যদিও সৌভাগ্যক্ৰমে ৰক্ষা পৰে পৰিয়ালটোৰ প্ৰাণ। হাতীৰ জাকটোৱে ডেকা গাঁৱৰ বৃহৎ অঞ্চলৰ খেতিপথাৰত তহিলং কৰে। আনহাতে মৰিয়নীত হাতী মানুহৰ সংঘাত দিনক দিনে বৃদ্ধি পাই আহিছে যদিও বন বিভাগৰ পুতৌজনক ভূমিকাত হতাশ হৈ পৰিছে বন্যহস্তিৰ দ্বাৰা ক্ষতিগ্ৰস্ত ভুক্তভোগী লোকসকল। গোৱালপাৰাৰ পৰা ৰিংকু দাস, মৰিয়নীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।